মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মহাক্ষণৰ প্ৰশ্নাৱলীৰ আলোচনা কৰিশ্নাৱলীত কি কি প্ৰশ্ন আছে সেয়া আমি চাই লওঁ তোমালোকৰ পেজ নাম্বাৰ ওৱান থাৰ্টি ফ'ৰত থকা প্রথম প্ৰশ্নটো হল মহাকর্ষণৰ বিশ্বজনীন সূত্ৰটো লিখা মহাকরনৰ বিশ্বজনীন সূত্ৰটো হ'ল বিশ্ব ব্ৰহ্মাণ্ডৰ আকৰ্ষণ কৰে এই আকৰ্ষণী বল বস্তু দুটাৰ ভৰৰ গুণফলৰ সমানুপাতিক এইটো কি আমাৰ বস্তু দুটাৰ ভৰ হয়নে নাই আমি দুটা ভৰ লৈছো কাৰণে এটা কেপিটেল এম লৈছো এটা স্মল এম লৈছো ত' কি হৈছে এই বলটো এই ভৰ দুটাৰ গুণফল মানে কি পূৰণ ফল এই ভৰ দুটাৰ পূৰণ ফলৰ সমানুপাতিক দুইটা ওপৰতে আছে আৰু বস্তু দুটাৰ মাজত দূৰত্বৰ ব্যস্তানুপাতিক দূৰত্ব হ'ল এইটো ডি ডি মানে ডিষ্টেঞ্চ ত বস্তু দুটাৰ মাজত দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক দূৰত্বৰ বৰ্গৰ ব্যস্তানুপাতিক গতিকে আৰু এই বল দুটাই বস্তু দুটাৰ কেন্দ্ৰ সংযোগী ৰেখাৰ দিশত ক্ৰিয়াশীল হয় মানে কি বুজাইছে ধৰা হ'ল তোমালোকৰ ইয়াতে এটা বস্তু আছে আৰু ইয়াতে এটা বস্তু আছে ত' ইহঁতক এই লাইনটোৱে সংযোগ কৰিব নে নাই গতিকে যিটো মধ্যাকৰ্শনিক বল হব সেইটো এই ৰেখাডালতে থাকিব মানে এই বস্তুটোৱে এই বস্তুটোক এইফালে এইটো ৰেখাৰ দিশত টানিব আৰু ইয়ে ইয়াক এইটো দিশত টানিব এই দিশটো ইয়াৰ বাহিৰলৈ ওলাই নাযায় মানে বস্তু দুটাক যি দুডাল ৰেখাই সংযোগ কৰে সেই ৰেখাডালৰ দিশতে কি হ'ব সেই বস্তু দুটাৰ মাজৰ মহাকৰ্ষণিক বলটো থাকিব গতিকে এইটো যদি আমি সূত্ৰ হিচাপত লিখো তেতিয়াহ'লে কি হ'ব এফ ইকুৱেল টু জি এম এম বাই ডি স্কুৱাৰ আমি জানো সমানুপাতিক থাকিলে কি হয় সমানুপাতিক গুচাই পেলাই আমি সমান চিন দিওঁ আৰু এটা ধ্ৰুৱক আহি যায় ত' এই ধ্ৰুৱকটোক আমি কি কওঁ মহাকৰ্ষণৰ বিশ্বজনীন ধ্ৰুৱক আৰু এই ধ্ৰুৱকটোৰ মান হ'ল ছিক্স পইণ্ট ছিক্স ছেভেন থ্ৰী ইনটু টেন টুটি পাৱাৰ মাইনাছ ইলেভেন নিউটন মিটাৰ স্কুৱেৰ পাৰ কে জি স্কুৱেৰ আৰু এম আৰু এম কি হয় বস্তু দুটাৰ ভৰ আৰু ডি কি হয় বস্তু দুটাৰ মাজৰ দূৰত্ব তাৰপিছত তোমালোকৰ দুই নম্বৰ প্ৰশ্নটোত আছে পৃথিৱী আৰু ইয়াৰ পৃষ্ঠত অৱস্থিত বস্তু এটাৰ মাজৰ মহাকৰ্শনিক বলৰ মান নিৰ্ণয় কৰা সূত্ৰটো লিখা যিকোনো বস্তু হওঁক পৃথিৱী হওঁক বেলেগ বস্তু হওঁক সকলোৰে বাবে সূত্ৰ কোনটো এইটোৱে বিশ্বজনীন সূত্ৰটোৱে কিন্তু ইয়াত যিহেতু পৃথিৱী বুলি ধৰি দিছে আৰু ইয়াৰ পৃষ্ঠ বুলি ধৰি দিছে গতিকে আমি কি কৰিম পৃথিৱীৰ ভৰটো আৰু পৃষ্ঠত থকা মানে কি ধৰা হল এইখন পৃথিৱী পৃথিৱীৰ পৃষ্ঠত বস্তুটো আছে পৃথিৱীয়ে কি কৰে পৃথিৱীৰ যিটো মহাকৰ্শনিক বল সেই মহাকৰ্শনিক বলটো সদায় পৃথিৱীৰ কেন্দ্ৰৰ ফালে টানে গতিকে আমি কি বুলি ধৰিম এই বস্তুটোৰ আৰু কেন্দ্ৰৰ মাজৰ যিখিনি দূৰত্ব সেই দূৰত্বটোৱে কি হ'ব ইয়াতে বস্তু দুটাৰ মাজৰ দূৰত্ব হ'ব আৰু ইয়াৰ পৰা আমি চালে কি গম পাম যে বস্তুটো যদি পৃথিৱীৰ পৃষ্ঠত থাকে পৃথিৱীৰ পৃষ্ঠৰ পৰা কেন্দ্ৰৰ মাজৰ দূৰত্বটো কি হৈ যাব পৃথিৱীৰ ব্যাসাৰ্ধ গতিকে এই দূৰত্বৰ ঠাইত আমি কি বহাম পৃথিৱীৰ ব্যাসাৰ্ধ গতিকে আমি মই কেনেকে লিখিম আমি জানো পৃথিৱীৰ ভৰ ছিক্স ইণ্টু টেণ্ডুদ্বীপৰ টুৱেণ্টি ফ'ৰ কেজি আৰু পৃথিৱীৰ ব্যাসাৰ্ধ ছিক্স পইণ্ট ফ'ৰ ইন্টু টেণ্ডুদ্বীপৰ ছিক্স মিটাৰ মহাকৰ্ষণৰ যিটো বিশ্বজনীন সূত্ৰ সেই সূত্ৰটোত এই ভৰটো বহাই দিছোঁ আৰু বস্তুটোৰ ভৰ আমাক দিয়া নাই বস্তুটোক আমাক যি ভৰ দিয়ে ধৰা হ'ল দহ কেজি ওজনৰ বস্তু এটা বুলি দিলে ইয়াতে কি হৈ যাব দহ আমাক যিহেতু বস্তুটোৰ ভৰ দিয়া নাই মই সেইটো এম বুলি ধৰি লৈছোঁ এইটো হ'ল মহাকৰ্শনৰ বিশ্বজনীন ধ্ৰুৱকটো এইটো হৈ গ'ল পৃথিৱীৰ ব্যাসাৰ্ধ গতিকে সেইখিনি বহুৱাই দিয়াৰ পিছত আমি যেতিয়া পূৰণ হৰণ কৰিম আৰু এইখিনি সূচকবোৰ যোগ বিয়োগ কৰিম তেতিয়া আমাৰ মান কিমান ওলাব নাইন পইণ্ট এইট ইন টু এম ইন টু টেন টু টেন গতিকে এইটো

তাক যদি এনেকে এৰি দিওঁ সি যদি আন একো বলৰ প্ৰভাৱ নপৰাকৈ কেৱল মহাকৰ্শ বা মধ্যাকর্ষণ শক্তিৰ কাৰণেহে বস্তুটো পৰে তেতিয়াহ'লে সেইটোক আমি কি কওঁ মুক্ত অধগমন বুলি কওঁ ত' আমি লিখিম কেনেকে বস্তু এটাই কেৱল মধ্যাকর্ষণিক বলৰ বাবে পৃথিৱীৰ দিশলৈ পৰিলে সেই গতিক মুক্ত কোৱা হয় দুই নম্বৰটো হৈ গ'ল মহাকৰ্শনিক তৰণ মানে কি বুজা উত্তৰত আমি কি লিখিম পৃথিৱীৰ মাধ্যাকর্ষণিক বলৰ বাবে সৃষ্টি হোৱা তৰণক মাধ্যাকর্ষণিক তৰণ বুলি কোৱা হয় চ যেতিয়া আমি ইয়াৰ আগৰ চেপ্তাৰত কি পঢ়ি আইছিলো যে বস্তু এটাৰ ওপৰত যদি বল প্ৰয়োগ হয় তেতিয়া বস্তুটো কি হয় তৰিত হয় ইয়াতে যদি যিকোনো মাধ্যাকর্ষণিক বলে ক্ৰিয়া কৰে তেতিয়াহ'লে সেই মাধ্যাকর্ষণিক বলৰ বাবে বস্তুটোৰ যিটো তৰণ উৎপন্ন হব সেই তৰণটোকে কি কয় মাধ্যাকর্ষণিক তৰণ আৰু আমি এই মাধ্যাকর্ষণিক তৰণক যি মানেৰে বুজাওঁ জি এম বাই ডি স্কুৱাৰ এই ফৰ্মাটো আমি তোমালোকৰ কিতাপত উলিয়াই দেখুওৱা আছে তথাপি মই কৈ দিছো তোমালোকৰ মহাকৰ্শনৰ বিশ্বজনীন সূত্ৰটো আৰু নিউটনৰ গতিৰ দ্বিতীয় সূত্ৰটো এই দুয়োটা সূত্ৰ লগালে আমি কি পাম এই সূত্ৰটো পাম আৰু ইয়াৰ মান কি হয় যদি আমি বস্তুটো পৃথিৱী পৃষ্ঠ আছে বা পৃথিৱী পৃষ্ঠান তাৰপিছত তোমালোকৰ ওৱান থাৰ্টি এইট পেজৰ প্ৰথম প্ৰশ্নটো চোৱা বস্তু এটাৰ ভৰ আৰু ওজনৰ মাজত পাৰ্থক্য সমূহ কি কি ত আমি কি লিখিম বস্তু এটাৰ ভৰ আৰু ওজনৰ মাজৰ পাৰ্থক্য সমূহ হল বুলি ভৰ আৰু ওজনকে দুই ভাগ কৰিছো প্ৰথম ভৰত কি লিখিম ভৰ হৈছে বস্তু এটাৰ জৰত কিন্তু ওজন হৈছে বস্তুটোৰ ওপৰত ক্ৰিয়াশীল মাধ্যাকৰ্শনিক বল স্থানৰ লগত ভৰৰ কোনো পৰিৱৰ্তন নহয় ই সদায় একে থাকে কিন্তু স্থান সাপেক্ষে ওজনৰ পৰিৱৰ্তন হয় তাৰপিছত তিনি নম্বৰটো কি হ'ব বস্তু এটাৰ ভৰ তাত থকা পদাৰ্থৰ পৰিমাণৰ মাপ কিন্তু ওজন কি বস্তু এটাৰ ওজন তাৰ ভৰ আৰু মাধ্যাকর্ষণিক তৰণৰ গুণফলৰ সমান আৰু চাৰি নম্বৰটো কি ভৰৰ এছাই একক কিলোগ্ৰাম আৰু ওজনৰ এছ আই একক নিউটন কাৰণ ওজন কি হয় বলেই হয় বস্তুটোৰ ওপৰত ক্ৰিয়া কৰা মাধ্যাকর্ষণিক বল গতিকে বলৰ একক যিহেতু নিউটন ওজনৰো একক কি হ'ব নিউটন তাৰপিছত দুই নম্বৰ প্ৰশ্নটো চোৱা চন্দ্ৰ পৃষ্ঠত বস্তু এটাৰ ওজন ভূপৃষ্ঠৰ ওজনতকৈ ছয় ভাগৰ এক অংশ হয় কিয় ইয়াত মই গোটেই অংকটো কৰাই কৰি দেখাই দিছো তোমালোকে চন্দ্ৰত বস্তু এটাৰ ওজন আৰু পৃথিৱীত বস্তু এটাৰ ওজনৰ অনুপাত তলত দিয়া ধৰণৰ ত পৃথিৱীৰ ভৰ কিমান এম ইকুৱেল টু ফাইভ পইণ্ট নাইন এইট ইন টু টেন টুৱেণ্টি ফ'ৰ কেজি চন্দ্ৰৰ ভৰ চোৱা ইয়াতে মই তলত ই চাফিক্স কিয় দিছো এইটো পৃথিৱী আৰ্থ পৃথিৱীৰ ভৰ এইটোত এম চাভিক্স কিয় দিছোঁ এইটো মোনৰ ভৰ গতিকে চন্দ্ৰৰ ভৰ ছেভেন পইণ্ট থ্ৰী ছিক্স ইন্টু টেণ্ডুদ্বীপৰ টুৱেণ্টি টু কেজি তাৰপিছত পৃথিৱীৰ ব্যাসাৰ্ধ ৰেডিয়াছ ই ৰেডিয়াছ অফ আৰ্থ কিমান হয় ছিক্স পইণ্ট থ্ৰী ছেভেন ইন্টু টেণ্ডুদ্বীপৰ ছিক্স মিটাৰ আৰু চন্দ্ৰৰ ব্যাসাৰ্ধ আৰ এম ইকুৱেল টু ওৱান পইণ্ট ছেভেন ফ'ৰ ইন্টু টেণ্ডুদ্বীপৰ ছিক্স এম এতিয়া আমি এটা বস্তুৰ ভৰ পৃথিৱী আৰু চন্দ্ৰ দুয়োটাতে তুলনা কৰিম গতিকে সেই বস্তুটোৰ ভৰ এম বুলি ধৰি লৈছো এতিয়া আমি চাওঁ এই এম বস্তুটোৰ পৃথিৱীত ওজন কিমান আৰু চন্দ্ৰত ওজন কিমান আমি জানো বস্তু এটাৰ ওজন হ'ল বস্তুটোৰ ওপৰত ক্ৰিয়া কৰা মহাকৰ্শনিক বলৰ মান এতিয়া কোকৰ্ষণৰ বিশ্বজনীন সূত্ৰ মতে চন্দ্ৰত বস্তুটোৰ ওজন কিমান হ'ব চোৱা যিহেতু ওজন আৰু বস্তুটোৰ মহাকৰ্শনিক বল একেই গতিকে আমি মহাকৰ্ষণিক বলৰ ফৰ্মুলাটো কি জানো এফ ইকুৱেল টু জি এম এম বাই আৰ ডি স্কুৱাৰ কিন্তু ইয়াতে আমি ওজন হিচাপত ধৰিছোঁ যেতিয়া ইয়াত মানবোৰো আমি সেই হিচাপত বঢ়াম ত' চন্দ্ৰত বস্তুটোৰ ওজন ডব্লিউ মানে ৱেইট এম মানে মোন গতিকে চন্দ্ৰত বস্তুটোৰ ওজন হৈ যাব ডব্লিউ এম যিটোতো আমাৰ একে থাকিব যিটো ভৰ আছিলে এইটো কিহৰ ভৰ হ'ব চন্দ্ৰৰ ভৰ আৰু এইটো বস্তুটোৰ ভৰ আৰু যিহেতু বস্তুটো চন্দ্ৰপৃষ্ঠত আছে গতিকে বস্তু দুটাৰ দূৰত্ব কিমান হ'ব চন্দ্ৰপৃষ্ঠৰ ব্যাসাৰ্ধ মই অলপ আগতে যে দেখাইছিলোঁ সেই কথাটো মই আকৌ এবাৰ কৈ দিছো ধৰা হ'ল এইটো চন্দ্ৰ এই চন্দ্ৰপৃষ্ঠত বস্তুটো আছে গতিকে আমি জানো যে সকলো বস্তুৱে তাৰ কেন্দ্ৰলৈকেহে বস্তুবোৰ আকৰ্ষণ কৰে গতিকে এই চন্দ্ৰ পৃষ্ঠত থকা বস্তুটোৰ কেন্দ্ৰৰ পৰা যিটো দূৰত্ব সেইটোৱে কি হ'ব চন্দ্ৰ আৰু সেই বস্তুটোৰ মাজৰ দূৰত্ব ডি তো কিমান হ'ব ইয়াৰ পৰা ইয়ালে আৰু এইটো কি হয় এইটো এটা গোলাকাৰ বস্তু গতিকে এইখিনি দূৰত্ব কি হ'ব ব্যাসাৰ্ধ গতিকে ইয়াতে ডি ঠাইত আমি কি বহাম চন্দ্ৰৰ ব্যাসাৰ্ধ এই মানবোৰ কিতাপত দিয়াই আছে যি মানটো পাৰো কিন্তু যি মানটো কিয় ৰাখিছো কাৰণ আমি চন্দ্ৰত বস্তুটো ওজন আৰু পৃথিৱীত বস্তুটো ওজন তুলনা কৰিম যেতিয়া আমি অনুপাত উলিয়াম তেতিয়া যিটো আৰু এমটো কাটি দিব পাৰিম সেইকাৰণে যিটো যেনেকে আছে তেনেকে ৰাখিছো কাৰণ যদি তাৰ ভেলুটো বহাই পূৰণ কৰোঁ আমাৰ অংকটো এনেই দীঘলীয়া হৈ যায় যিহেতু আমি তুলনা কৰিম কাটিবই পাৰিম সেইকাৰণেতো যি হিচাপে ৰাখি থৈ দিছো এতিয়া পৃথিৱীত বস্তুটোৰ ওজন হ'ব ৱেইট ইন আৰ্থ কি হ'ব জি এম ই আগৰবাৰ আছিলে এম এম মোন এইবাৰ হৈ গ'ল আৰ্থ এম ই এই বস্তুটোৰ ভৰটো পৃথিৱী আৰু চন্দ্ৰ একেই থাকিব গতিকে ইয়াতো এম ইয়াতো এম আৰু এইটো হৈ গ'ল পৃথিৱীৰ ব্যাসাৰ্ধ একে কনচেপ্ট এইখন যদি পৃথিৱী হয় তেতিয়াহ'লে কিহৰ ব্যাসাৰ্ ধৰি গতিকে এই মানবোৰ বঢ়াই দিলে আমি কি পাম পৃথিৱীত বস্তুটোৰ ভৰ পাম জি ইন্ন পইণ্ট ফ'ৰ ইন্টু টেন টু ডি পই ইলেভেন আৰু এম টো ইয়াতো আছে ইয়াতো আছে তাৰপিছত আমি এতিয়া কি কৰিম চন্দ্ৰত বস্তুটোৰ ওজন আৰু পৃথিৱীত বস্তুটোৰ ওজনৰ অনুপাত লম ত এনেকে এই চন্দ্ৰত আছিলে জি ইন টু টু পইণ্ট ফ'ৰ থ্ৰী ওৱান ইণ্টু টেণ্ডোডি পাৰ টেন ইনটো লিখি দিছোঁ আৰু ইয়াতে পৃথিৱীতে জি ইনু পইণ্ট ওৱান ফ'ৰ ইন টু টেণ্ডো ডিপাৰ টুৱেলভ এম এইখিনি ত' জি জি কাটি দিলোঁ এম এম কাটি দিলোঁ কাটিলে আমাৰ কি থাকিব এইবোৰ চব কাট কাটি কৰাৰ পিছত জিৰ' পইণ্ট ওৱান ছিক্স ফাইভ তাৰমানে ওৱান বাই ছিক্স গতিকে আমি কি ক'ব পাৰোঁ চন্দ্ৰত বস্তুৰ ওজন পৃথিৱীত বস্তুৰ ওজনৰ ওৱান বাই ছিক্স অংশ ঠিক আছে এতিয়া আমি অনুশীলনীৰ প্ৰশ্নসমূহ আলোচনা কৰো আহা অনুশীল অনুশীলনীৰ এক নম্বৰ প্ৰশ্নটো আছে দুটা বস্তুৰ মাজৰ দূৰত্ব পূৰ্বৰ তুলনাত আধা কৰি দিয়া হয় তেন্তে বস্তু দুটাৰ মাজৰ মহাকর্ষণিক আকৰ্ষণ পূৰ্বৰ তুলনাত কিমান হব এনেকুৱা প্ৰশ্ন তোমালোকৰ পৰীক্ষাত আহিব পাৰে ইয়াতে কেৱল দূৰত্ব আধা কৰিছে কেতিয়াবা এনেকুৱা প্ৰশ্ন আহিব য'ত যিকোনো এটা বস্তুৰ ভৰ দুগুণ কৰিব তিনিগুণ কৰিব দূৰত্ব দুগুণ কৰিব আধা কৰিব চাৰিভাগৰ একাংশ কৰিব মুঠতে ভৰটো এই ভৰটো আৰু দূৰত্বটো সলনি কৰিব আৰু সলনি কৰাৰ পিছত যিটো নতুন মহাকৰ্শনিক বল হ'ব সেইটো উলিয়াব দিব ত' তোমালোকে কেনেকে আগবাঢ়িবা ত' আমি প্ৰথম লিখিম দূৰত্ব আধা কৰাৰ আগত বস্তু দুটাৰ মাজৰ মহাকৰ্শনিক আকৰ্ষণ আছিল এফ ইকুৱেল টু জি এম এম বাই ডি স্কুৱাৰ এইটো কি হয় মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ যেতিয়া দূৰত্ব পূৰ্বৰ তুলনাত আধা কৰি দিয়া হল মহাকৰ্ষণিক আকৰ্ষণ হব কিমান এইবাৰ আগৰটো এফ আছিলে গতিকে নতুন বলটো আমি এফ ডেছ বুলি ধৰি লৈছো এফ ডেছ ইকুৱেল টু জি একে থাকিব দুইটা বিশ্বজনীন ধক হয় আমাৰ যিহেতু ভৰৰ একো সলনি হোৱা বুলি কোৱা নাই গতিকে ভৰ দুটা একে থাকিব এম আৰু এম কেৱল দূৰত্বটো কি হৈ যাব ডি বাই টু কাৰণ দূৰত্বটো আমাৰ আধা কৰিছে ত' এইটো ডি বাই টু আৰু যিহেতু ডি স্কুৱাৰ আছিলে এইটোত কি হ'ব ডি বাই টু হোল স্কুৱেৰ গতিকে আমাৰ কি হ'ব এইটো ডি স্কুৱেৰ আৰু দুইৰ স্কুৱেৰ কিমান ফ'ৰ গতিকে এফ ডেছ ইকুল টু জি এম এম বাই ডি স্কুৱেৰ বাই ফ'ৰ ত' এই ফ'ৰটো কি হয় হৰৰ হৰ হয় হৰৰ হৰটো ওপৰত গ'লে পূৰণ হৈ যাব গতিকে এফ ডেছ ইকুল টু ফ'ৰ জি এম এম বাই ডি স্কুৱেৰ এইখিনি মানে এফ বুলি আমি আগতে ধৰি লৈছিলোঁ গতিকে এফ ডেছ কিমান হৈ গ'ল ফ'ৰ এফ গতিকে আমি কি ক'ব পাৰিম যেতিয়া দূৰত্ব আধা হৈ যায় তেতিয়া দুইটাৰ মাজৰ আকৰ্ষণীয় বলটো চাৰি গুণ হৈ যায় গতিকে আমি কি লিখিম মহাকর্ষণিক বল পূৰ্বৰ তুলনাত চাৰিগুণ হৈ যাব তাৰ পিছত তোমালোকৰ দুই নম্বৰ প্ৰশ্নটো হল মহাকর্ষণিক বলে সকলো বস্তুৰ ওপৰত তাৰ ভৰৰ সমানুপাতিকভাৱে ক্ৰিয়া কৰে তেন্তে গধুৰ বস্তু এটা পাতল বস্তু এটাতকৈ খৰকৈ নপৰে কিয় উত্তৰটো তোমালোকে পঢ়ি দিলে বুজি পাবা বস্তু এটা খৰ্কৈ পৰা নপৰাৰ অৰ্থ হ'ল বস্তুটোৰ নিম্নমুখী তৰণ চোৱা খৰ্কৈ মানে কি বস্তুটোৰ বেগৰ পৰিৱৰ্তন হৈছে নে হোৱা নাই যদি খৰ্কৈ পৰিছে বস্তুটোৰ তৰণ বেছি হৈ যাব গতিকে আমি কি কব পাৰো তৰণ মানে খৰ্কৈ পৰা বা লাহে লাহে পৰা কিন্তু আমি কি জানো মাধ্যাকর্ষণিক তৰণ জিৰ মান কিমান জি ইন টু এম বাই ডি স্কুৱাৰ ইয়াতে বস্তুটোৰ ভৰৰ একো কথাই নাই এই এমটো কি হয় পৃথিৱীৰ ভৰ গতিকে ইয়াতে এই তৰণত বস্তুৰ ভৰে একো এফেক্টে নকৰে যদি বস্তুৰ ভৰে এফেক্ট নকৰে তেতিয়াহ'লে বস্তুটো গধূৰে হওক বা পাতলে হওঁক আমাৰ বাবে দুয়োটা ক্ষেত্ৰতে তৰণ কি হব একেই হব গতিকে আমি কি লিখিম দেখা গল যে মাধ্যাকৰ্ষণিক তৰণ বস্তুটোৰ ভৰৰ ওপৰত নিৰ্ভৰশীল নহয় বুজি পালা নিশ্চয় এতিয়া তিনি নম্বৰটো আমি কি লিখিম প্ৰশ্নটো আছিলে পৃথিৱী আৰু ইয়াৰ পৃষ্ঠত থকা এক কেজি ভৰৰ বস্তু এটাৰ মাজৰ মহাকর্ষণিক বলৰ মান কিমান হ'ব ত আৰু দিয়া আছে পৃথিৱীৰ ভৰ ছিক্স ইন্টু টেণ্ডুদ্বিপাৰ টুৱেণ্টি ফ'ৰ কেজি আৰু পৃথিৱীৰ বেসাৰ্ড ছিক্স পইণ্ট ফ'ৰ ইন্টু টেণ্ডুদ্বিপাৰ ছিক্স মিটাৰ ত উত্তৰত কি লিখিম পৃথিৱী আৰু ইয়াৰ পৃষ্ঠত থকা এক কেজি ভৰৰ বস্তু এটাৰ মাজৰ মহাকর্ষণিক বলৰ মান হ'ব এফ ইকুৱেল টু জি এম এম বাই আৰ স্কুৱাৰ এনে আমি জানো ডি স্কুৱাৰ কিন্তু ডি ঠাইত কি লিখিম পৃথিৱীৰ যিটো ব্যাসাৰ্ধ ৰেডিয়াছ স্কুৱেৰ ত' বাকী মানবোৰ বহাই দিছো এইটো জিৰ মান এইটো পৃথিৱীৰ ভৰ এইটো বস্তুটো ওজন এক কেজি আৰু এইটো পৃথিৱীৰ ব্যাসাৰ্ধ গতিকে মানবোৰ বহোৱাৰ পিছত কি হ'ব ছিক্স পইণ্ট ছেভেন থ্ৰী ছিক্স পইণ্ট ছিক্স ছেভেন থ্ৰী ইনটু ছিক্স ইণ্টু ওৱানটো লিখা নাই আৰু গোটেইবোৰ পূৰণ হৰণ কৰিলে কিমান হ'ব নাইন পইণ্ট এইট নিউটন গতিকে পৃথিৱী আৰু ইয়াৰ পৃষ্ঠত থকা এক কেজি ভৰৰ বস্তু এটাৰ মাজৰ মহাকৰ্শনিক বলৰ মান হ'ব নাইন পইণ্ট এইট নিউটন এইবাৰ চাৰি নম্বৰ প্ৰশ্নটো চোৱা মহাকৰ্ষণিক বলৰ দ্বাৰা পৃথিৱী আৰু চন্দ্ৰ পৰস্পৰে আকৰ্ষিত হয় চন্দ্ৰই পৃথিৱীক যি বলেৰে আকৰ্ষণ কৰে তাৰ তুলনাত পৃথিৱীয়ে চন্দ্ৰৰ ওপৰত প্ৰয়োগ কৰা আকৰ্ষণীয় বল সমান নে কম নে বেছি কিয় উত্তৰত কি লিখিম চন্দ্ৰই পৃথিৱীক যি বলেৰে আকৰ্ষণ কৰে তাৰ পৃথিৱীয়েও চন্দ্ৰৰ ওপৰত সিমানেই বল প্ৰয়োগ কৰে তাৰটো নালাগে আকৌ এবাৰ মাতি দিছো চন্দ্ৰই পৃথিৱীক যি বলেৰে আকৰ্ষণ কৰে পৃথিৱীয়েও চন্দ্ৰৰ ওপৰত সিমানেই বল প্ৰয়োগ কৰে কাৰণ মহাকৰ্শনিক বল বস্তু দুটাৰ ভৰৰ গুণফলৰ সমানুপাতিক আৰু বস্তু দুটাৰ কি হ'ব দূৰত্বৰ গতিকে বস্তু দুটাৰ ভৰ মানে পৃথিৱী আৰু চন্দ্ৰৰ ভৰৰ গুণফল হলে কম সেইটোৱে একো এফেক্ট নপৰে গতিকে পৃথিৱীয়ে যিমান বলেৰে টানিব চন্দ্ৰই সিমান বলেৰে টানিব এইটোতো ডাইৰেক্ট আমি বিশ্বজনীন সূত্ৰৰ পৰা তাৰ উপৰি তোমালোকে নিউটনৰ গতি তৃতীয় সূত্ৰটো পাইছানে নাই যে প্ৰতিটো ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া থাকে গতিকে পৃথিৱীয়ে চন্দ্ৰক যিমান বলেৰে টানিব চন্দ্ৰই পৃথিৱীত সিমান বলেৰে টানিব কিন্তু বিপৰীত দিশত আমি সেইটো ফালৰ পৰাও ক'ব পাৰোঁ যে দুয়োটা বল সমান বা আমি যিহেতু মধ্যাকৰ্ষণ পঢ়ি আছো ইয়াৰ কথাই লিখিম গতিকে আমি এনেকে লিখিম গতিকে দুয়োফালে আকৰ্ষণীয় বল সমান এইটো লিখি পেলাই স্ক্ৰীণশ্বট মাৰি ল'ব পাৰা নেক্সট পাঁচ নম্বৰটো চোৱা চন্দ্ৰই পৃথিৱীক আকৰ্ষণ কৰি থকা সত্বেও পৃথিৱীখন চন্দ্ৰৰ দিশত ধাৱমান নহয় কিয় উত্তৰ আমি কি লিখিম পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব বহুত বেছি সেইবাবে পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ মহাকৰ্শন বল তেনেই নগন্য ডাঙৰ নিচিনা টুৱেণ্টি নিউটন কিন্তু এই বলটো নগন্য কিহৰ হিচাপত কোৱা হৈছে পৃথিৱীৰ ভৰৰ হিচাপত কোৱা হৈছে ঠিক আছে আকৌ মই মাতি দিছো পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ দূৰত্ব বহুত বেছি সেইবাবে পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ মহাকৰ্ষণ বল তেনেই নগন্য টু পইণ্ট জিৰ' ওৱান ইন্টু টেনপা টুৱেণ্টি নিউটন এইটো তোমালোকে মানবোৰ বহুৱালে উলিয়াই ল'ব পাৰিবা এইটো যিহেতু এনে মানে কাৰণ লিখা উত্তৰ গতিকে সেইবোৰ দেখুৱাব দৰকাৰ নাই যাৰ তুলনাত পৃথিৱীৰ ভৰ বহুত বেছি ছিক্স ইণ্টু টেনপা টুৱেণ্টি ফ'ৰ কেজি মানে দহ হাজাৰ গুণ বেছি নিউটনৰ গতিৰ দ্বিতীয় সূত্ৰৰ পৰা আমি পাওঁ তৰণ ভৰৰ ব্যস্তানুপাতিক কাৰণ আমি কি পাওঁ এফ ইকুৱেল টু এমেই গতিকে এ ইকুৱেল টু এ এফ বাই এম গতিকে কি হ'ল তৰণটো ভৰৰ ব্যস্তানুপাতিক গতিকে পৃথিৱীখন পৃথিৱীক চন্দ্ৰই আকৰ্ষণ কৰি আছে যদিও ইয়াৰ বাবে উৎপন্ন হোৱা তৰণ যদি আমি এই বলটো ইয়াত বহাই দিওঁ আৰু এই ভৰটো ইয়াত বহাই দিওঁ তেতিয়াহ'লে তৰণ কিমান হ'ব থ্ৰী ইনটু টেণ্ডুদীপাৰ মাইনাছ ফাইভ মিটাৰ প্রতি ছেকেণ্ড মানে প্রতি ছেকেণ্ডত এক মিটাৰক দহ হাজাৰ তিনি মিটাৰক দহ হাজাৰ ভাগ কৰিলে যিমান হ'ব মাত্ৰ সিমানখিনিহে তৰণ হয় গতিকে এইটো ইমানেই নগন্য যে ই দৃশ্যমান নহয় সেইবাবে কি হৈছে আমি পৃথিৱীখন চন্দ্ৰৰ ওচৰলৈ গুচি যোৱা নাই এইটো হৈ গ'ল তোমালোকৰ পাঁচ নম্বৰ প্ৰশ্নৰ উত্তৰ এতিয়া তোমালোকৰ ছয় নম্বৰ প্ৰশ্নটো চোৱা দুটা বস্তুৰ মাজত বলৰ কি পৰিৱৰ্তন হব যদিহে এটা বস্তুৰ ভৰ দুগুণ কৰা হয় বস্তু দুটাৰ মাজৰ দূৰত্ব দুগুণ আৰু তিনি গুণ কৰা হয় দুয়োটা বস্তুৰ ভৰ দুগুণ কৰা হয় তোমালোকৰ অনুশীলনীৰ এক নম্বৰ প্ৰশ্নটো য'ত কৈছিলে দূৰত্ব আধা কৰা হয় মই তেতিয়াই কৈছিলো যে কেতিয়াবা ভৰ দুগুণ কৰিব দূৰত্ব দুগুণ কৰিব ত' সেই হিচাপত এইটো আকৌ তেনেকুৱা ধৰণৰে অংশ গতিকে আমি কেনেকে আগবাঢ়িম আমি জানো মহাকৰ্ষণৰ বিশ্বজনীন সূত্ৰ অনুসৰি এফ ইকুৱেল টু জি এম এম বাই ডি স্কুৱেৰ এতিয়া প্ৰথমটো এটা বস্তুৰ ভৰ দুগুণ কৰা হ'ল গতিকে এটা বস্তুৰ ভৰ দুগুণ কৰিলে এম ডেছ ইকুৱেল টু টুৱাইচ এম গতিকে এফ ডেছ কি হ'ব জি কেপিটেল এম টো আমি একে ৰাখিছোঁ এম টু টুৱাইচ এম হৈ গ'ল আৰু ডি স্কুৱেৰ গতিকে দুইটো আগলৈ আহিলে টুৱাইচ জি এম এম বাই ডি স্কুৱেৰ ইখিনি মানে এফ গতিকে আগৰ তুলনাত বলটো কি হৈ গ'ল দুগুণ হৈ গল দুই নম্বৰটো বস্তু দুটাৰ মাজৰ দূৰত্বত দুগুণ কৰিলে মানে ডি ডেচ কিমান হ'ব টুৱাইচ ডি জি ইকুৱেল টু এম এম বাই টুৱাইচ ডি হ'ল স্কুৱেৰ ত' টুৱাইচ ডিৰ কাৰণে কি হ'ব ফ'ৰ ডি স্কুৱেৰ হৈ গ'ল এই ওৱান বাই ফ'ৰটো বাহিৰলৈ উলিয়াই আনিলো বাকী থাকিলে জি এম এম বাই ডি স্কুৱাৰ এইখিনি মানে হ'ল এফ গতিকে যেতিয়া বস্তু দুটাৰ মাজৰ দূৰত্বত দুগুণ কৰা হয় বলটো কি হৈ যায় চাৰিগুণ কমি যায় ওৱান বাই ফ'ৰ এফ হৈ যায় বস্তু দুটাৰ মাজৰ আকৰ্ষণী বল চাৰি ভাগৰ এক অংশ হৈ যাব তাৰপিছত ইয়াতে আৰু এটা দিছে দূৰত্ব তিনি গুণ কৰা হয় ত এই দুগুণ আৰু তিনিগুণ এই দুটা একেটা প্ৰশ্নতে দিছে যদিও এইটো দুটা বেলেগ বেলেগ প্ৰশ্ন একেটাতে তোমালোকে ফিট কৰিব নোৱাৰা কাৰণ এবাৰ দূৰত্বত দুগুণ কৈছে এবাৰ দূৰত্বত তিনি গুণ কৈছে ত এতিয়া বস্তু দুটা দূৰত্ব তিনি গুণ হলে ডি ডে চিকুল টু থ্ৰী ডি এতিয়া কেফ ডেচ ইউকুল কি হব জি এম এম বাই থ্ৰী ডি হল স্কুৱেৰ গতিকে জি এম এম বাই থ্ৰী স্কুৱাৰ কিমান নাইন ডি স্কুৱেৰ ত' ওৱান বাই নাইন জি এম এম বাই ডি স্কুৱাৰ এইখিনি মানে এফ গতিকে বস্তু দুটাৰ মাজৰ দূৰত্ব যেতিয়া তিনি গুণ হ'ব বলটো ন গুণ কমি যাব আৰু লাষ্টৰ দুই নম্বৰটো কি কৈছে দুয়োটা বস্তুৰ ভৰ দুগুণ কৰা হ'ল ত' প্ৰথমটোৰ ভৰ টুৱাইচ এম কেপিটেল এম ডেচিকেলটো টুৱাইচ কেপিটেল এম আৰু স্মল এম ডেচিকেলটো টুৱাইচ স্মল এম

তোমালোকৰ পেজ নাম্বাৰ ওৱান থাৰ্টি ফ'ৰৰ এইখিনিত লিখা আছে মহাকৰ্শনৰ বিশ্বজনীন সূত্ৰই পৰস্পৰ সম্পৰ্ক নথকা বুলি ভবা বহুতো পৰিঘটনা সফলভাৱে ব্যাখ্যা কৰিছিল এক নম্বৰ আমাৰ পৃথিৱীৰ সৈতে বান্ধনত ৰখা বল পৃথিৱীৰ চাৰিওফালে চন্দ্ৰৰ গতি সূৰ্যৰ চাৰিওফালে গ্ৰহবোৰৰ গতি আৰু চন্দ্ৰ আৰু সূৰ্যৰ বাবে সমুদ্ৰ পৃষ্ঠত উঠা জোৱাৰ ত এইখিনি কি হয় মহাকৰ বিশ্বিত সূত্ৰৰ গুৰুত্ব প্ৰশ্নটো মুক্ত অধগমনৰ তৰণ কিমান তৰত আমি কি লিখিম মুক্ত অধগমনৰ তৰণ হল জি ইকুৱেল টু জি এম বাই ডি স্কুৱাৰ ইয়াত এম পৃথিৱীৰ ভৰ এইটো কেনেকে উলিয়াই তোমালোকৰ একদম পাঠত উলিয়াই দি থোৱা আছে মই যিহেতু প্ৰশ্ন আলোচনা কৰিছো পাঠত থকা কনচেপ্টবোৰ ইয়াতে মই বুজাব বিচৰা নাই নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব তোমালোকে পাঠখিনি চাই ল'বা যদি বস্তুটো পৃথিৱীৰ পৃষ্ঠত থাকে বা পৃথিৱীৰ পৃষ্ঠৰ ওচৰত থাকে তেন্তে এই পৃথিৱীৰ পৃষ্ঠৰ ওচৰ হিচাপে এইটোত পৃথিৱীৰ ভৰ এইটোত পৃথিৱীৰ ব্যাসাৰ্ধ বহুৱাই দিলে যিৰ কি পাম নাইন পইণ্ট এইট মিটাৰ প্রতি ছেকেণ্ড স্কুৱাৰ যিহেতু এইটো তৰণ প্ৰশ্নটো বৰ দীঘল আছিলে ৰবা মই প্ৰশ্নটো উলিয়াই দেখাও আগতে দহ নম্বৰ প্ৰশ্নটোত কি কৈছে অমিতে তেওঁৰ বন্ধু এজনৰ পৰামৰ্শ অনুসৰি মেৰু অঞ্চলত কেইগ্ৰামান সোণ কিনিলে বিষু অঞ্চলত তেওঁৰে ভেটা ভেটি হলত সোণখিনি তেওঁলৈ হস্তান্তৰ কৰিলে ক্ৰয় কৰা সোণখিনিৰ ওজন মানি লবনে যদি নলয় তেন্তে কিয় ইংগিত বিশুভ অঞ্চলতকৈ মেৰু অঞ্চলত যিৰ মান বেছি তৰটো আমি কি লিখিম তাৰ আগতে তোমাক এটা কথা বুজাই দিওঁ যে ইয়াতে বস্তুৰ ওজন জোখা হৈছে নে নাই সোণৰ ওজন জোখা হৈছে ওজন মানে কি হব সেই সোণখিনিৰ ওপৰত ক্ৰিয়া কৰা মাধ্যাকর্ষণিক বল এফ ইকুৱেল টু এম জি হব গতিকে জিৰ মানটো যদি বিসুভ অঞ্চলত বেলেগ মেৰু অঞ্চলত বেলেগ হয় তেন্তে দুয়োটা ঠাইতে কি হব বস্তুটোৰ ওজনো বেলেগ বেলেগ হ'ব তহা আমি উত্তৰত কেনেকে লিখিম চাই লওঁ বন্ধুজনে ক্ৰয় কৰা সোণখিনিৰ ওজনটো মানি নলয় কাৰণ আমি জানো বস্তু এটাৰ ওজন হ'ল বস্তুটোৰ ওপৰত ক্ৰিয়া কৰা মাধ্যাকর্ষণিক বল যিটো হৈছে এফ ইকুৱেল টু জি এম এম বাই ডি স্কুৱেৰ আনহাতে আমি জানো আমাৰ পৃথিৱীৰ মেৰু অঞ্চল ভিতৰলৈ চাপ খোৱা আৰু বিশুভ অঞ্চল ওখন্দি উঠা এতিয়ে মেৰু অঞ্চলৰ ডিৰ মান বিষু অঞ্চলৰ ডিৰ মানতকৈ কম যিহেতু মেৰু অঞ্চল চাপ খোৱা মানে মই এবাৰ এনেই সৰুকৈ আঁকি দিছো মেৰু অঞ্চল এনেকৈ চাপ খোৱা হয়নে নাই আৰু এনেকে অকণমান চাপ খোৱা ইমান বেছি নহয় বাৰু তেনেহ'লে ইয়াৰ পৰা এইখিনি কম হ'বনে নাই আৰু এই বিষু অঞ্চল বেছি গতিকে এই বেসাৰ্ধটো বেছি হ'ব এই বেসাৰ্ধ কম হ'ব যিহেতু মেৰু অঞ্চল চাপ খোৱা তাৰ ডিৰ মান কম হ'ব আৰু আমি কি জানো যদি আমি আগত মিলাই চাওঁ ইয়াৰ হিচাপত আমি কি জানো যদি ডি মানটো কম হয় তেতিয়াহ'লে কি হব বলটো বেছি হৈ যাব মানে মেৰু অঞ্চলত যদি সোণখিনি জোখে আমি কি পাম ওজন বেছি পাম কাৰণ ডিটো কম কিন্তু বিসুব অঞ্চলত যদি জোখে এইটো বেছি গতিকে কি পাম বলটো আমি কম পাম গতিকে সোণখিনিৰ ওজন মেৰুত যিমান পাম তাতকে বিসুবত কি হৈ যাব বাঢ়ি যাম কমি যাব অৰ্থাৎ মেৰু অঞ্চলত এফৰ মান বিসুভ অঞ্চলতকৈ বেছি অমিতে কিনা সোণখিনিৰ ওজন মেৰু যিমান আছিল তাতকৈ বিসুভ অঞ্চলত কম হব কাৰণ বিসুভ অঞ্চলত কি এফৰ মান মেৰু অঞ্চলত বেছি বিসুভ অঞ্চলত কম গতিকে বিসুভ অঞ্চলত ওজনটো কম হব এতিয়া আমি চাওঁ এঘাৰ নম্বৰ প্ৰশ্নটো কাগজ মোহাৰি তৈয়াৰ কৰা বল এটাতকৈ কাগজখিলা লাহে লাহে পৰাৰ কাৰণ কি মানে ওপৰৰ পৰা যদি কাগজ মোহাৰি বলটোৱেদি দিয়া সেইটো যিমান স্পীডত পৰিব কাগজখন লাহে লাহে পৰিব কিন্তু আগৰ প্ৰশ্নত বা পাঠত আমি কি আলোচনা কৰিছো যে মাধ্যাকর্ষণিক তৰণ বস্তুৰ ভৰৰ ওপৰত নিৰ্ভৰ নকৰে গতিকে ইয়াতেতো বস্তু দুইটাৰ ভৰ একেই আছে কিন্তু এটা লাহে লাহে পৰে এটা জোৰত পৰে কাৰণটো কি দুয়োটা ক্ষেত্ৰতে মাধ্যাকর্ষণিক বল তথা তৰণ সমানেই হব কিন্তু কাগজখিলাৰ ওপৰত বতাহৰ ঘৰখন বল বেছি হব কিয় কাৰণ আমি জানো ঘৰখন বল পৃষ্ঠকালীৰ ওপৰত নিৰ্ভৰ কৰে কাগজখিলা আহল বহল গতিকে কাগজৰ পৃষ্ঠকালীটো বেছি হব কিন্তু বলটো সৰু গতিকে বলটোক বতাহে কমকে বাধা দিব কিন্তু কাগজক বতাহে বেছিকে বাধা দিব যিহেতু কাগজৰ ওপৰত বাধা বেছি হব কাগজখন এনেকে এনেকে লাহে লাহে মাতিলে নামিব কিন্তু বলটোৰ ওপৰত যিহেতু বাধা কম হ'ব বলটো চিধাই তললৈ আহিব সেইকাৰণে কাগজখন লাহে লাহে পৰিবক্ষণত আহি তল পৰিব আমি কি লিখিছো দুয়োটা ক্ষেত্ৰতে মাধ্যকৰ্ষণিকৰণ সমানেই হ'ব কিন্তু কাগজ খিলাৰ ওপৰত বতাহৰ ভৰ্ষণ হব যিহেতু কাগজখিলাৰ পৃষ্ঠকালী বলটোতকৈ বেছি সেয়েহে কাগজখিলা লাহে লাহে পৰিব বুজি পালা নিশ্চয় এতিয়া বাৰটো চোৱা চন্দ্ৰ পৃষ্ঠত মহাকৰ্শনিক বল ভূপৃষ্ঠৰ মহাকৰ্শনিক বলৰ ছয় ভাগৰ এক অংশ এই কথাটো আমি আগৰ প্ৰশ্নত প্ৰমাণ কৰিছো কেনেকে এইটো ছয় ভাগৰ এক অংশ হয় দহ কেজি ভৰৰ বস্তু এটাৰ চন্দ্ৰপৃষ্ঠত আৰু ভূপৃষ্ঠত নিউটন এককত ওজন কিমান হ'ব চোৱা চন্দ্ৰপৃষ্ঠত বস্তুটোৰ ওজন কিমান হ'ব চোৱা নাইন পইণ্ট এইট আমাৰ পৃথিৱী পৃষ্ঠত যিৰ মান মানে ভূ মহাকৰ্শনিক তৰণৰ মান গতিকে চন্দ্ৰ পৃষ্ঠত কি হ'ব তাৰে ছয় ভাগৰ এক অংশ সেইকাৰণে এম মাছটোতো আমাক দিয়া আছে বস্তুটোৰ ভৰ দহ কেজি আমি এফ ইকুৱেলটো কি জানো আমি অকে অলপমান ইফাল সিফালকে কৈ আছো ভালকে কৈ আছো আমি জানো বস্তুৰ ওজন ডাব্লিউ সমান কি হয় বস্তুটোৰ ওপৰত ক্ৰিয়া কৰা মাধ্য়াকর্ষণিক বল আৰু আমি নিউটনৰ গতিৰ দ্বিতীয় সূত্ৰৰ পৰা কি পাওঁ বল সমান এম এ কিন্তু এইটো যদি মাধ্যাকৰ্ষণিক তৰণ হৈ যায় এইটোৰ মান হৈ যায় জি গতিকে মই ইয়াতে চন্দ্ৰত বস্তুটো ওজনত কি লিখিম ডাব্লিউ এম জি কিন্তু এই যিটো কোনটো ক্ষেত্ৰত হ'ব চন্দ্ৰত ত' চন্দ্ৰৰ যিটোৰ মান কি হয় পৃথিৱীৰ জিৰ মানৰ ছয় ভাগৰ এক অংশ গতিকে এমৰ ঠাইত দহ জিৰ ঠাইত নাইন পইণ্ট এইট ইনটো ছিক্স ত' এইটো যদি আমি পূৰণ কৰোঁ তেতিয়া পাম ছিক্সটিন পইণ্ট থ্ৰী থ্ৰী নিউটন

ই আৰোহণ কৰা সৰ্বোচ্চ উচ্চতা দুই নম্বৰ ভূপৃষ্ঠলৈ উভতিবলৈ প্ৰয়োজন হোৱা মুঠ সময় নিৰ্ণয় কৰা তাতে আমি কি পাম উলম্বভাৱে ওপৰলৈ ইমান বেগেৰে দলিয়াইছে মানে এইটো হৈ যাব প্ৰাৰম্ভিক বেগ দলিওৱাৰ পিছত বস্তুটোৰ ওপৰত আৰু আমি একো বল প্ৰয়োগ কৰা নাই গতিকে বস্তুটোৰ ওপৰত প্ৰয়োগ হোৱা একমাত্ৰ বলটো হল মাধ্যাকর্ষণিক বল গতিকে বস্তুটোৰ যিটো তৰণ হব সেই তৰণটো কি হব মাধ্যনিক তৰণিক আমি এটা কথা যে আমি গতিতো পঢ়ি আহিছো বা ইয়াৰ আগৰ বলতো পঢ়ি আহিছো যে যদি বস্তু এটা আমি ওপৰলৈ দলিয়াও সি সৰ্বচ্চ উচ্চতাত ৰৈ যায় তাৰ বেগ শূন্য হৈ যায় তাৰ পিছত সি আকৌ তললৈ নামিব ধৰে গতিকে সৰ্বোচ্চ উচ্চতাত আমাৰ অন্তিম বেগ কিমান হ'ব শূন্য গতিকে আমাৰ ভি আছে ইউ আছে আৰু জি মানে এ আছে গতিকে আৰোহণ কৰা সৰ্বোচ্চ উচ্চতা আমি কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিম তিনি নম্বৰটো টুৱাইচ এ এছ ইকুৱেল টু ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱাৰ ট' এছ ইকুৱেলটো কি হ'ব ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ বাই টু আইচ এ ভিৰ মান শূন্য ইউৰ মান ফৰ্টি নাইন এই প্ৰশ্নত দিয়াই আছে টু ইণ্ট পইণ্ট এইট এইবোৰ কৰাৰ পিছত আমি কিমান পাম মাইনাছ ওৱান টুৱেণ্টি টু পইণ্ট ফাইভ মিটাৰ তাৰ পিছত সুধিছে ভূপৃষ্ঠলৈ উভতিবলৈ প্ৰয়োজন হোৱাৰ সময় নিৰ্ণয় কৰা ত আমি চোৱা বস্তুটো ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰি ইয়ালৈ পাই আকৌ ঘূৰি আহিছে গতিকে আমি যদি সৰ্বোচ্চ উচ্চতা কিমান সময়ত একে হ'ব দুগুণ কৰি দিওঁ সি পৃষ্ঠলৈ ঘূৰি অহা সময় আমি আমি এতিয়া উচ্চতা পাইছো গতিকে আৰু সময়ো আছে আমাৰ মানে অন্তিম বেগ দিয়া আছে প্ৰাৰম্ভিক বেগ দিয়া আছে তৰণ আছে তাৰ পৰা আমি সময় উলিয়াব পাৰিমেই অন্তিম বেগ শূন্য কাৰণ সৰ্বোচ্চ উচ্চতাত বেগ কিমান হৈ যায়

নাইনটিন পইণ্ট ছিক্স মিটাৰ উচ্চতাত স্তম্ভ এটাৰ পৰা শিলগুটি এটা এৰি দিয়া হ'ল মাটি স্পৰ্শ কৰাৰ আগমুহূৰ্তত ইয়াৰ অন্তিম বেগ কিমান আছিল ত' আমি এটা কথা যেতিয়া গতি পুহিছিলো তেতিয়াই পঢ়িছিলো বা বলতো পঢ়িছিলো যেতিয়া আমি বস্তু এটা এৰি দিওঁ তাৰমানে তাৰ ওপৰত আমি একো বল প্ৰয়োগ কৰা নাই আৰু যেতিয়া বস্তু এটাৰ একো বল প্ৰয়োগ নহয় তেতিয়াহ'লে কি হয় প্ৰাৰম্ভিক বেগ শূন্য হয় গতিকে এইটো ক্ষেত্ৰত আমাৰ প্ৰাৰম্ভিক বেগ কিমান হ'ব শূন্য ইমান উচ্চতাৰ পৰা বুলি কৈছে মানে কি দূৰত্ব কিমান হ'ব নাই আৰু বস্তুটো যিহেতু মহাকৰ্শনিক বলৰ কাৰণে পৰিছে গতিকে তৰণ হ'ব টেন মিটাৰ প্ৰতি ছেকেণ্ড যদি আমাক তৰণটো নাইন পইণ্ট এইট বুলি দিয়া নাথাকে আমি কেলকুলেশ্যন কৰিবলৈ সহজভাৱে এইটো সতে দহ ধৰিম আৰু এইটো হৈ গ'ল অন্তিম বেগ এতিয়া আমি জানো যে টু আই চি আই চি কল ভি স্কুৱেৰ মাইনাছ ইউ স্কুৱেৰ আমাৰ গতিৰ সূত্ৰৰ তিনি নম্বৰটো দুই এৰ ভেলু দহ এছৰ ভেলু নাইনটিন পইণ্ট ছিক্স আমাক কি কৈছে আগমুহূৰ্তত অন্তিম বেগ উলিয়াব দিছে এইটো ৰাখি থৈছোঁ প্ৰাৰম্ভিক বেগ শূন্য গতিকে এইবোৰ পূৰণ কৰিলে ভি স্কুৱাৰৰ মান কিমান ওলাইছে থ্ৰী নাইনটি টু এতিয়া কে মান কিমান হ'ব এই থ্ৰী নাইনটি টুৰ বৰ্গমূল ল'ব লাগিব থ্ৰী নাইনটি টুৰ বৰ্গমূল ল'লে কিমান হ'ব নাইণ্টিন পইণ্ট ছেভেন নাইন ঠিক আছে এইটো নাইনটিন পইণ্ট ছেভেন নাইন আমাৰ কি হৈ যাব বস্তুটোৰ অন্তিম বেগ এতেকে মাটি স্পৰ্শ কৰাৰ আগমুহূৰ্তত শিলগুটিটোৰ অন্তিম বেগ নাইনটিন পইণ্ট ছেভেন নাইন মিটাৰ প্ৰতি ছেকেণ্ড এইটো হৈ গ'ল চৈধ্য স্ক্ৰীণশ্বট ল'লে ল'ব পাৰা এতিয়া আমি পোন্ধৰটো কৰোঁ চল্লিছ মিটাৰ প্ৰতি ছেকেণ্ড শিলগুটিটোৰ মুঠ শৰণ আৰু ই অতিক্ৰম কৰা মুঠ দূৰত্ব উলিওৱা চোৱা ত' ইয়াতে কি কৈছে চল্লিশ মিটাৰ প্ৰতি ছেকেণ্ড বেগেৰে দলিয়াইছেনে নাই গতিকে প্ৰাৰম্ভিক বেগ কিমান হৈ গল চল্লিশ মিটাৰ প্রতি ছেকেণ্ড জিৰ মান বস্তুটো যিহেতু ওপৰলৈ দলি আছো তাৰ ওপৰত ক্ৰিয়া কৰা একমাত্ৰ বলটো হ'ল মাধ্য়াকর্সণিক বল গতিকে যি হ'ব মাইনাছ টেন মিটাৰ প্রতি ছেকেণ্ড এই কথাটোত এটা কথা মই বুজাই দিওঁ বস্তুটো ওপৰলৈ গৈ আছে হয়নে নহয় শিলগুটিটো ওপৰলৈ গৈ আছে এইটো হ'ল বস্তুটো তাৰপিছত তাৰ ওপৰত ক্ৰিয়াশীল মাধ্যাকর্ষণিক বল তলৰ ফালে গতিকে কি হ'ব এই দুটাৰ বিপৰীত দিশ কাৰণে আমি কি ধৰিম তৰণটো মাইনাছ টেন ধৰিম আৰু বস্তুটো সৰ্বোচ্চ উচ্চতাত ৰৈ যায় আমি অলৰেডি কৈছো গতিকে ভিৰ মান কিমান হ'ব শূন্য ত' আমি জানো টুৱাইচ এচ ইকুৱেল টু ভি স্কুৱাৰ মাইনাছ ইউ স্কুৱেৰ এই মানবোৰ বঢ়াই দিছো দুই পূৰণ মাইনাছ টেন পুৰণ এছ আমি সৰ্বোচ্চ উচ্চতা উলিয়াব লাগে নাজানো ভিৰ মান শূন্য আৰু ইউৰ মান ফৰ্টি স্কুৱাৰ ত মাইনাছ টুৱেণ্টি এছ ইকুৱেল টু মাইনাছ ছিক্সটিন হাণ্ড্ৰেড ত' এছ ইকুৱেল টো কি হ'ব শৰণ টুৱেণ্টি সমান এইটি মিটাৰ এতিয়া কি শিলো সৰ্বিটাৰ উচ্চতালৈ ইয়াতে অতিক্ৰম কৰা দূৰত্ব আৰু শৰণ কিয় কৈছে জানা বস্তুটো ওপৰলৈ গৈ ৰৈতো নাথাকে সি তললৈ ঘূৰিও আহিব ত' তাৰ শৰণ কি হব আমি শৰণ কি জানো অন্তিম বিন্দু আৰু প্ৰাৰম্ভিক বিন্দুৰ মাজৰ দূৰত্ব বস্তুটো যেতিয়া ওপৰলৈ গৈ আকৌ ঘূৰি আহে তাৰ অন্তিম বিন্দু আৰু প্ৰাৰম্ভিক বিন্দুৰ মাজৰ দূৰত্ব কিমান হৈছে শূন্য গতিকে শৰণ কিমান হ'ব শূন্য কিন্তু দূৰত্ব কিমান হ'ব বস্তুটো ওপৰলৈ গৈ আশী মিটাৰ ওপৰলৈ গৈ এশ আশী মিটাৰ তললৈও আহিছে এনেকে আশী গৈছে এনেকে আশী নামি আহিছে গতিকে তাৰ দূৰত্ব কিমান হ'ব এশ ষাঠি মিটাৰ এইটো হৈ গ'ল তোমালোকৰ পোন্ধৰ নম্বৰ প্ৰশ্নৰ উত্তৰ এইবাৰ আমি ষোল্ল নম্বৰ প্ৰশ্নটো চাম পৃথিৱী আৰু সূৰ্যৰ মাজৰ মহাকৰ্ষণ বল নিৰ্ণয় কৰা দিয়া আছে পৃথিৱীৰ ভৰ ছিক্স ইন্টু টুৱেণ্টি ফ'ৰ কেজি সূৰ্যৰ ভৰ টু ইন্টু টেনটো দিপৰ থাৰ্টি কেজি পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব ওৱান পইণ্ট ফাইভ ইন্টু টেনটো দ্বীপৰ ইলেভেন মিটাৰ তবোৰ দিয়া আছে এইবোৰ লিখি লৈছোঁ তাৰপিছত আমি বিশ্বজনীন সূত্ৰত বঢ়াই দিছোঁ এফিকল টু জি এম ওৱান এম টু বাই ডি স্কুৱেৰ কেপিটেল সূৰ্যৰ ভৰটো স্মল ধৰিব মন নগ'ল সেইকাৰণে মই ওৱানটো দিছো তোমালোকৰ কথা এইটো কেপিটেল এইটো স্মলো ধৰিব পাৰা একে কথা জিৰ মান বহাইছো পৃথিৱীৰ ভৰ চন্দ্ৰৰ ভৰ আৰু দুয়োটাৰ মাজৰ দূৰত্বৰ স্কুৱাৰ ত এই গোটেইবোৰ কৰিলে পৃথিৱী আৰু সূৰ্যৰ মাজৰ আকৰ্ষণী বল কিমান হ'ব থ্ৰী পইণ্ট ফাইভ ছিক্স ইনটু টেনটো দীপা টুৱেণ্টি টু নিউটন আমি তোমালোকৰ যদি মনত আছে অকমান আগতে আমি দেখাইছিলো যে পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ আকৰ্ষণী বল টু ইন টু টেনিব পৃথিৱী আৰু সূৰ্যৰ মাজৰ আকৰ্ষণী বল পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ আকৰ্ষণী বলৰ এশ গুণ বেছি এইটো হৈ গল ষোল্ল এতিয়া আমি পঢ়িম সোতৰ নম্বৰ প্ৰশ্ন এশ মিটাৰ উচ্চতাৰ স্তম্ভ এটাৰ পৰা শিলগুটি এটা পৰিবলৈ দিয়া হল ত' মই এইটো চাইডত আঁকি দিছো যাতে তোমালোকে বুজিবলৈ সহজ হয় ইয়াৰ পৰা শিলগুটি পৰিছে আৰু একে সময়তে অন্য এটা শিলগুটি পচিশ মিটাৰ উলম্বভাৱে দলিওৱা হল ত' এইটো তলৰ ওপৰৰ পৰা পৰি আছে আৰু এই শিলগুটিটো ওপৰলৈ এনেকে দলি আছো এই দুটা শিলগুটি ধৰা হল ত' ইহতে কি হব এটা সময়ত দুইটাই দুইটাই ভেটা ভেটি হব নে নাই তাৰপিছত এইটো তললৈ যাব এইটো ওপৰলে যাব নিশ্চয় এই চিটুৱেশ্যনটো ধৰিব পাৰিছা একে সময়তে দুইটা কৰিছো এইটো তললৈ এৰিছো এইটো ওপৰলৈ কোনোবা এটা ঠাইত ইহতে এনেকে ক্ৰছ কৰিব তাৰ পিছত এইটো ওপৰলৈ যাব এইটো তললৈ যাব ত আমাক সুধিছে যে ই কিমান উচ্চতাত এটাই আনটো ক্ৰচ কৰিব কেতিয়া আৰু কত শিলগুটি দুটাৰ ভেটা ভেটি হব ত আমি কি লিখিম দিয়া আছে স্তম্ভটোৰ উচ্চতা এশ মিটাৰ ইয়াতে দিয়াই আছে ওপৰৰ পৰা তললৈ পৰা শিলগুটিটোৰ প্ৰাৰম্ভিক বেগ শূন্য কাৰণ আমি জানো বস্তুটো জাষ্ট পেলাই দিছে দলিয়াই দিয়া নাই পেলাই দিলে বেগ কি হয় শূন্য তলৰ পৰা ওপৰলৈ দলিয়াইছে কিমানত পঁচিশ মিটাৰ প্ৰতি ছেকেণ্ডত গতিকে তলৰ পৰা ওপৰলৈ দলিওৱা শিলগুটিটোৰ প্ৰাৰম্ভিক বেগ ইউকুলটি ফাইভ মিটাৰ প্রতি ছেকেণ্ড ধৰা হল শিলগুটি দুটা তি সময়ৰ পিছত ভেটা ভেটি হয় দুইটাৰ চব বেলেগ বেলেগ হলেও এটা সময়তে লগ লাগিব সময়টোতো বেলেগ হব নোৱাৰে গতিকে ভেটা ভেটি হোৱাৰ সময়ত প্ৰথম শিলগুটি কৰা দূৰত্ব আমি কি বুলি লিখিম এছ ইকুৱেল টু আমি নৰ্মেলি এই ফৰ্মুল লিখি লৈছো এছ ইকুৱেল টু ইউ টি প্লাছ হাফ এটি স্কুৱাৰ ত এইটো যদি গোটেইটো দূৰত্ব এশ হয় মই যদি শিলগুটিটোৱে ভেটা ভেটি হতে তলৰ পৰা এক্স দূৰত্বত ভেটা ভেটি হয় বুলি ধৰো ওপৰৰ পৰা এশ বিয়োগ এক্স দূৰত্বত ভেটা ভেটি হয় গতিকে প্ৰথম শিলটোৰ দূৰত্ব কিমান হ'ব হাণ্ড্ৰেড মাইনাছ এক্স কাৰণ ই এইখিনি সময়ত এশ বিয়োগ এক্স দূৰত্ব অতিক্ৰম কৰিছে প্ৰাৰম্ভিক বেগ শূন্য গতিকে এইখিনি শূন্য থাকিলে হাফ এৰ ভেলু দহ ধৰিছো নাইন পইণ্ট এইট ধৰা নাই আমি কেলকুলেশ্যন কৰিবলৈ সহজ কাৰণে দহ আৰু এইটো টি স্কুৱাৰ দুইৰে দহক পাঁচ গ'ল এইটো নাই গতিকে হাণ্ড্ৰেড মাইনাছ এক্স ইকুৱেল টু ফাইভ টি স্কুৱাৰম্বৰ এতিয়া আমি দ্বিতীয় শিলগুটিটোৱে অতিক্ৰম কৰা দূৰত্ব কিমান হ'ব এক্স ইকুৱেল টু টুৱেণ্টি ফাইভ টি প্লাছ হাফ মাইনাছ টেন টি স্কুৱাৰ কি বুলি দিছিলেণ্ড বেগেৰে ই এক্স দূৰত্ব গৈছিলে তলৰ পৰা আমি এক্স ধৰিছিলো নে নাই এক্স আৰু ওপৰৰ পৰা হাণ্ড্ৰেড মাইনাছ এক্স আছিলে গতিকে এইবাৰ এইখিনি সময়ত ই এক্স দূৰত্ব অতিক্ৰম কৰিছে টুৱেণ্টি ফাইভ টি প্লাছ হাফ মাইনাছ টেন টি স্কুৱাৰ এইবাৰ কিয় মাইনাছ টেন কাৰণ শিলগুটিটো ওপৰলৈ গৈ আছে আৰু তাৰ ওপৰত মধ্যাকৰ্শনিক বল তললৈ ক্ৰিয়া হৈছে যেতিয়া বলৰ দিশ আৰু গতিৰ দিশ বিপৰীত হয় তেতিয়া তলনটো আমি কি বুলি ধৰো ঋণাত্মক সেইকাৰণে এইটো মাইনাছ হৈছে ত' এক্স এইটো ইফালে হৈ গ'ল এক্স মাইনাছ টুৱেণ্টি ফাইভ টি ইকুৱেল টু মাইনাছ ফাইভ টি স্কুৱাৰ এইটো যদি প্লাছ কৰোঁ এই দুটা মাইনাছ হৈ যাব গতিকে ফাইভ টি স্কুৱাৰ ইকুৱেল টু টুৱেণ্টি ফাইভ টি মাইনাছ এক্স এইটো দুই নম্বৰ একত আমি কি পাইছিলো ইয়াতে চোৱা ফাইভ টি স্কুৱাৰ মানে হাণ্ড্ৰেড মাইনা আৰু ইয়াতে ফাইভ টি স্কুৱাৰ মানে টুৱেণ্টি ফাইভ টি মাইনাছ এক্স গতিকে দুইটাৰে লেফ্ট হেণ্ড চাইডটো একে গতিকে ৰাইট হেণ্ড চাইড দুটাই সমান হ'ব গতিকে হাণ্ড্ৰেড মাইনাছ এক্স ইকুৱেল টু টুৱেণ্টি ফাইভ টি মাইনাছ এক্স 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 কাট খাই গল সময় কিমান ওলালে ফ'ৰ ছেকেণ্ড ষোল্ল আশী গতিকে হাণ্ড্ৰেড মাইনা হ'ব হাণ্ড্ৰেডৰ পৰা শিলগুটিটো

ইয়াৰ উৰ্ধমুখী প্ৰক্ষেপ বল আৰোহণ কৰা সৰ্বোচ্চ উচ্চতা আৰু ফৰ্টি ফ'ৰ ছেকেণ্ড পিছত ইয়াৰ অৱস্থান নিৰ্ণয় কৰা এইটো ফৰ্টি ফ'ৰ ছেকেণ্ড নহয় প্ৰশ্নটোত ভুল আছে ত কাৰণ বস্তু এটা ছয় ছেকেণ্ড ওপৰলৈ গৈ আকৌ ছয় ছেকেণ্ডলৈ সি ঘূৰি আহিলে ন ঘূৰি অহাৰ পিছত আৰু সি আকৌ ওপৰলৈ গুচি নাযায় গতিকে সময়টো কিমান হ'ব চাৰি ছেকেণ্ড হ'ব এতিয়া আমি চাওক শিলগুটি প্ৰক্ষেপকাৰীৰ ওচৰলৈ ঘূৰি আহে তিনি ছেকেণ্ড কাৰণ আমি জানো যে বস্তুটো ওপৰলৈ যাওঁতে যিমান সময় লয় তললৈ ঘূৰি আহোতেও সিমান সময় লয় যদি এই দুয়োটা মিলি ছয় ছেকেণ্ড হয় ওপৰলৈ যাবলৈহি তাক কিমান সময় লাগিব তিনি ছেকেণ্ড তাৰপিছত সৰ্বোচ্চ উচ্চতাত ইয়াৰ বেগ আমি সদায় জানো শূন্য হৈ যায় গতিকে ভি ইকুৱেল টু কিমান শূন্য মিলমিটাৰ প্ৰতি ছেকেণ্ড এতিয়া ঊৰ্ধমুখী প্ৰক্ষেপ বেগ মানে প্ৰাৰম্ভিক বেগ কিমান আমাক উলিয়াব দিছে তো আমি কি লিখিম আমি জানো ভি ইকুৱেল টু ইউ প্লাছ এইটি ভিৰ মান শূন্য ইউৰ মান উলিয়াব দিছে এৰ মান মাইনাছ টেন আৰু সময়টো তিনি ছেকেণ্ড এতিয়া ইউ কিমান হ'ব মাইনাছ থাৰ্টি ইউ হৈ গল থাৰ্টি মিটার প্রতি সেকেন্ড তাৰপিছত কৈছে আরোহণ করা সর্বোচ্চ উচ্চতা মানে এস উল্সি দূরত্ব তো আমার এস ইকল টু ইউটি প্লাস হাফ এটি স্কুয়ার থাৰ্টি ইন টু থাৰ্টি ইন টু থ্ৰী কিমান হ'ব নাইণ্টি আৰু হাফ এৰ ভেলু মাইনাছ টেন মাইনাছ টেন কিয় কাৰণ বস্তুটো ওপৰলৈ গৈ আছে আৰু মাধ্যাকৰ্ষণিক বল তললৈ গতি কৰি আছে যিহেতু দুইটাৰ দিশ বেলেগ বেলেগ আমি তৰণটো কি হ'ব নিগেটিভ আৰু টি মানে থ্ৰী থ্ৰী স্কুৱাৰ গতিকে থাৰ্টি ইন টু থ্ৰী নাইণ্টি আৰু ফাইভ ইন টু নাইন ফৰ্টি ফাইভ ত' নাইনটি মাইনাছ ফৰ্টি ফাইভ কিমান হ'ব ফৰ্টি ফাইভ মিটাৰ এইটো হৈ গ'ল আৰোহণ কৰা সৰ্বোচ্চ উচ্চতা

এইখিনি এক ছেকেণ্ড গতিকে এইখিনি তিনি ছেকেণ্ড যোগ এইখিনি চাৰি ছেকেণ্ড এইটো চাৰি ছেকেণ্ড পিছত গৈ এনেকে ঘূৰি আহিছে এই অৱস্থানটো আমাক উলিয়াব দিছে আমি কেনেকে উলিয়াম চাৰি ছেকেণ্ড সময় তিনি ছেকেণ্ড যোগ এক ছেকেণ্ড মই সেইটো লিখি দিছো তিনি ছেকেণ্ডত সৰ্বোচ্চ উচ্চতা আৰোহণ কৰিব গতিকে এক ছেকেণ্ড পিছত বস্তুটো নিম্নমুখী গতি কৰিব গতিকে যেতিয়া নিম্নমুখী গতি কৰিব আমি এই এইখিনিত তাৰ কি ধৰিম প্ৰাৰম্ভিক বেগ ত' এই প্ৰাৰম্ভিক বেগটো আমি কি জানো সৰ্বোচ্চ উচ্চতাত বস্তুটোৰ বেগ শূন্য হৈ যায় গতিকে নিম্নমুখী যাত্ৰাত বস্তুটোৰ প্ৰাৰম্ভিক বেগ হৈ যাব শূন্য তাৰপিছত তৰণ হৈ গ'ল দহ মিটাৰ যিহেতু এইবাৰ নিম্নমুখী মধ্যাকৰ্শনিক বলো তলৰ ফালে গতিকে এইটো হ'ব ধনাত্মক আৰু সময় কিমান এক ছেকেণ্ড গতিকে এছ ইকুৱেলটো কি হ'ব ইউ টি প্লাছ হাফ এইটি স্কুৱাৰ ইউৰ ভেলু শূন্য হাফ টেন আৰু ওৱান আৰু যিহেতু এক ছেকেণ্ড এইটো ওৱান গতিকে ই কিমান আহিব পাঁচ মিটাৰ তললৈ নামিব ঠিক আছে গতিকে তোমালোকে যদি ট'টেল সি কিমানখিনি উচ্চতাত থাকে তেতিয়াহ'লে আমি কি কৰিম আমাৰ মুঠ উচ্চতা কিমান ওলাইছিলে ফৰ্টি ফাইভ মিটাৰ তাৰ পৰা মানস্তিটাৰ তললৈ নামিলে গতিকে কিমান বাগি থাকিলে মাটিৰ পৰা ফৰ্টি মিটাৰ উচ্চতাত চাৰি ছেকেণ্ড পিছত বস্তুটো মাটিৰ পৰা চল্লিছ মিটাৰ উচ্চতাত চাৰি ছেকেণ্ড পিছত বস্তুটো মাটিৰ পৰা ফৰ্টি মিটাৰ উচ্চতাত থাকিব আই হোপ তোমালোকে বুজি পালা তোমালোকৰ ওঠৰ নম্বৰ প্ৰশ্নটো ইয়ালৈকে

এই প্ৰশ্নকেইটা তোমাক নালাগে গতিকে এই প্ৰশ্নকেইটা মই আলোচনা নকৰোঁ গতিকে তোমালোকৰ পাঠটো ইমানতে শেষ কৰিলোঁ নেক্সট ভিডিঅ'ত মই তোমালোকৰ অনু আৰু পৰমাণুৰ প্ৰশ্নাৱলী আলোচনা কৰিম আশা কৰোঁ তোমালোকে সেই ভিডিঅ'টো চাবা আজিলৈ ইমানতে এৰিছোঁ থেংক ইউ